আজিৰ মোৰ এই টিকলা মিকলা ভিডিঅ'টোৱে আপোনালোকৰ ভৱিষ্যতে বেমাৰ আজাৰৰ ক্ষেত্ৰত খৰচ হ'ব পৰা লাখ টকা পৰ্যন্ত বচাই দিব পাৰে আৰু লগতে ভৱিষ্যতে ইউৰিক এচিড লিভাৰৰ প্ৰব্লেম কিডনিৰ প্ৰব্লেম এইবিলাক হ'ব পৰাও সম্ভাৱনা যথেষ্ট কমাই দিব পাৰে গতিকে আপোনালোকৰ কামত অহা এই ভিডিঅ'টো আহকচোন বাৰু নিশ্চয় শেষলৈকে চাই থাকক তাৰ মই প্ৰিয়ংকা আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে এতিয়া কথাটো হৈছে এনেকুৱা ধৰণৰ চাব ইয়াতে যে এইবিলাক শস্য আছে বিভিন্ন ধৰণৰ দালি মটৰ মাহ ৰাজমাহ বা চাউল প্ৰত্যেক দিনে আমাৰ সকলোৰে ঘৰত ইয়াৰে কিবা নহয় কিবা হ'লেও ৰন্ধা হয় আৰু আজি মই আপোনালোকক যিটো বিষয়ৰ ওপৰত ক'ব গৈ আছোঁ সেই বিষয়টো এই বস্তু কেইবিধ ৰন্ধাৰ লগতে জড়িত মই বহুতৰ ঘৰতে দেখিছোঁ তেওঁলোকে চাউল দালি ৰাজমাহ মটৰ যিয়ে নহওক কিয় তিয়াই থৈ ধুনীয়াকৈ ধুই কুকাৰত দিয়ে অকণমান নিমখ দিয়ে তাৰপিছত হুইচেল আহিব দিয়ে কিন্তু বহুতৰ ঘৰতে এই বস্তুখিনিৰ পৰা ৰন্ধাৰ আগতে মাৰ কাঢ়া নহয় বা ফেন কাঢ়া নহয় এতিয়া আপোনালোকে ভাবিব সেইটোনো কি ডাঙৰ কথা ফেননো কিয় কাঢ়িব লাগে এতিয়া চাওক এই দালিখিনি মই অলপ সময় কুকাৰত দিওঁতে এই বগা বগা এইবিলাক দেখিছেনে এই ফেনবিলাক হৈছে আমাৰ শৰীৰৰ কাৰণে বহুতেই বেছি ক্ষতিকাৰক আৰু ইউৰিক এচিড হোৱাৰ এই ফেনবিলাকে হৈছে এটা বিৰাট ডাঙৰ কাৰণ আপোনালোকে মন কৰিবচোন ধৰক আপোনালোকৰ ঘৰত আগতে আজো আইতা যিসকল আছিলে তেওঁলোকে কেতিয়াও ফেন নাকাঢ়াকৈ এনেধৰণে দাইল ভাত যিয়ে নহওক কেতিয়াও নাৰান্ধে আৰু সেইকাৰণে তেওঁলোকে তেওঁলোকৰ সময়ত এই ইউৰিক এচিড কিডনিৰ সমস্যা লিভাৰৰ সমস্যা এইবিলাকত ভোগাও নাছিলে আৰু বহুতৰ ঘৰতে এই বগা বগা ফেনবিলাক কাঢ়া হয় কিন্তু কেতিয়া দাইলখন সিজাই উঠি চম্ভাৰ দিয়াৰ সময়ত মই নিজ চকুৰে দেখিছোঁ কিন্তু দাইলখন বইল কৰাৰ পিছত এই ফেনখিনি কাঢ়াৰ জানো কিবা অৰ্থ থাকিব যি দূষিত বস্তু থাকে সেইখিনিতো দাইলৰ ভিতৰত সোমাই গ'ল হয়নে এতিয়া চাওক আপোনালোকৰ লগত কথা পতা সময়খিনিতে মোৰ দালিখিনি গৰম হৈ এই ওপৰত ফেনবিলাক যে দেখিছে এই ফেনবিলাক এতিয়া মই কেনেকৈ গুচাওঁ মই আপোনালোকক দেখাই আছোঁ এনেদৰে প্ৰথম উতল আহাৰ পিছত আপোনালোকে দেখিছে এই যে বগা বগা ফেনবিলাক আছে এইবিলাক গুচাবৰ কাৰণে মই কি কৰোঁ গেছটো অফ কৰি দিওঁ তাৰপিছত কুকাৰটো মই ডাইৰেক্ট বেচিনলৈকে লৈ যাওঁ আৰু টেপটোৰ পৰা অলপমান পানী এৰি দিওঁ পানীখিনি ভৰ্তি হৈ অহাৰ লগে লগে চাওক ফেনখিনিও এই পানীখিনিৰ ওপৰত উপঙি উঠিছে আৰু পানীখিনি পেলাই দিয়াৰ লগে লগে এই ফেনখিনিও পেলনি গ'ল এই ধৰণে মই দুইবাৰ কৰোঁ আৰু এই ভিডিঅ'টোৰ যোগেৰে আপোনালোকক মই কি বুজাব বিচাৰিছোঁ সেইটো আপোনালোকে ইতিমধ্যে নিশ্চয় ধৰিব পাৰিছে হয় সেই ফেনখিনি যদি মই গুচাই নিদি পেলাই দালিখন তেনেকৈ বনালোঁ হয় তেতিয়া আপোনালোকে নিজে চিন্তা কৰকচোন কি বেমাৰৰ কাৰণ নিজে নিজৰ কাৰণে মাতি অনা যেন হ'ল হয় মই এনেধৰণে ফেন কাঢ়ি দাইলখন কুকাৰত সিজাই লৈ ধৰণে মন তেনেধৰণে বনাওঁ আৰু চাওক এনেধৰণে ফেন কাঢ়ি সিদ্ধ কৰাৰ পাছত বিলাহী আদা আৰু কেঁচা ধনিয়াৰে বনোৱা মোৰ ফলা মগুৰ দালি ৰেডি হৈ গ'ল এনেকুৱা দাইল খাবলৈ কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন বাৰু বিভিন্ন ধৰণৰ দালিবিলাকৰ লগতে ৰাজমাহ কাবুলী বুট লুবিয়া আনকি ভাত ৰন্ধাৰ ক্ষেত্ৰতো অকণমান সময় উলিয়াই হ'লেও এই ফেন কাঢ়া কামটো মই সদায়ে কৰোঁ তেতিয়াহ'লে মই আশা ৰাখিলোঁ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও টিকলামান হ'লেও নিশ্চয় কিবা এটা কামত আহিছে ঠিক আছে বাৰু তেতিয়াহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি আশা ৰাখিলোঁ মোৰে কোনোবা এটা অন্য ভিডিঅ'ত আপোনালোকক অতি সোনকালে আকৌ লগ পাই আছোঁ